কি হল, কত ঘুরি ফুৰিছ হে? তোর কারণে মই ইমান দেরি রই আছো গম পাও না? এ রব হে, আপনার লগত এইবোৰ কামত লাগি থাকোতে আজি মোৰ এই অৱস্থা হৈছে। হ্যাঁ কি হলনো? কি হল, মালিক খুড়ায় মোৰ ৰুমত কপাল উঠঙা বুহা এটা সুমুৱাই দিছে, মই হেনো সেই বুহাডালৰ লগত থাকিব লাগে। আরে এইটো কেনেকুৱা কথা, পেলাব নোৱাৰি আৰু দুটকাতকে বেছি খৰচো কৰিব নোৱাৰি, বহুত খৰচ হৈছে। মা দেউতাহঁতক মাতি দিওঁ নেকি? কিন্তু গণেশ বাবাক আমাৰ ইয়াতে ৰাখিব পৰা হ'লে ভাল আছিল। আহিছে আহিছে, চিঞৰ লগা চিঞৰ লগা। হৈছেনে দিদি, কি কৰিছ এইখন? এই আপুনি চিঞৰিব কৈছে চিঞৰিছো আকৌ। ভয়ঘৰ মালিক মুৰ্দাবাদ মুৰ্দাবাদ, শিশুক নিৰাপত্তা দিব নোৱাৰা মালিক গৌ বেগ গৌ বেগ, পুঁজিপতি মালিক মুৰ্দাবাদ মুৰ্দাবাদ মুৰ্দাবাদ, শিশুক নিৰাপত্তা দিব নোৱাৰা মালিক গৌ বেগ গৌ বেগ, ভাড়াঘৰৰ মালিক মুৰ্দাবাদ মুৰ্দাবাদ। বঢ়িয়া এ বঢ়িয়া বঢ়িয়া, এনেকৈ চিঞৰিব লাগে। এই ক্লাব চিলাপট, ভাড়াঘৰৰ মালিক মুৰ্দাবাদ, ভাড়াঘৰ বন্ধ কৰক চিঞৰক। কি হ'ল, দুইজনেৰে কণ্ঠত তালা লাগিল নেকি? অৰে কেওঁত, দুজনে আন্দোলন চলালে বৰ বেয়া দেখি হে। চিঞৰক কিয়, এতিয়া ৰৈ গ'ল কিয় চিঞৰক? ঐ থাইলেণ্ড মাগুৰ স্বয়ম্ভু ছাত্ৰ নেতা, হা টাইম পাছ কৰিবলৈ আৰু বেলেগ কাম নাপালি বেটা আন্দোলন কৰে? ছোৱালীজনী ভালে ভালে আহিলে কৰ, তাৰ পিছত তোক মই চাই আছো। হেৰি কাকতি, আমাৰ এই গণতান্ত্ৰিক আন্দোলনক আপোনাৰ ভাবুকিয়ে কণ্ঠৰোধ কৰিব নোৱাৰে। থৈ দিয়ক হে আপোনাৰ গণতান্ত্ৰিক আন্দোলন, কাৰ প্ৰৰোচনাত কৰিছে মই কি নাজানো বুলি ভাবিছে? আৰু এই আন্দোলন যে আপোনাৰ জেপ গৰম কৰাৰ কৌশল, মই সেইটো বুজি পাই গৈছোঁ। ইয়াৰ বাবে মই আপোনাক দোষ দিয়া নাই, চৈতান সদায় চৈতান, এইবাৰ বুঢ়া চৈতানৰ লগত এটা ডেকা চৈতান লগ লাগিছে। হ'ব চিঞৰি যাওক, একো লাভ নাই। এইবাৰ হয় ৰঙামাটি নহয় গুৱাহাটী, সুন্দৰ চিন্তা ধাৰা লাগি থাকক। আৰু এই টুটকটনি আন, শুন তই আজি দিনটোৰ ভিতৰত মোক এবাৰ লগ ধৰিবি। মানে কেছটো হৈছে কি, বিশেষ ভাবিবলগীয়া একো নাই, এই যে তই ভাড়া ঘৰত ইমান দিন আছ, পইচা পাতি কি দিবি কি ল'ম সেইবিলাক পাতাই নাই নহয় নহয়নে, সেইবোৰ পাতিব লাগিব। কেওঁ আহোঁ দেই, 10 টকা এটা পৰি আছে। বোপা দীপক, তই চিন্তা নকৰিবি ভয়ো নকৰিবি, যোগে যোগে এনেকে শ্বহীদ হৈয়ে থাকিব লাগিব। এ ৰ'ব হে, মালিক খুৰাই মোক কি ফেটিং দিলে শুনা নাই? মোক 2 লাখ মাৰি ভাড়াঘৰৰ পৰা বাহিৰ কৰি দিব। হে তেৰি, তই কিয় চিন্তা কৰিছ, দৰকাৰ হ'লে মাটিত শুবি বাহিৰত থাকিবি হয়নে? মোক সাজৰ কলৰ হাতত লৈ য'তে ত'তে পৰি থকা আন্দোলনকাৰী বুলি ভাবিছা নেকি? কি হ'ব এতিয়া তেৰি, মই আছো নহয়, কিয় চিন্তা কৰিছ হে? শুন, আমি হেড অফিচত গৈ ভালকৈ চাহ একাপ খাই লওঁ, আমাৰ আন্দোলন সফল হৈছে বুলি মোটামুটি গমেই পাই গৈছে বুজিছ নাই? এতিয়া আমি হেড অফিচত গৈ চাহ একাপ খাই লওঁ, বল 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 বল। আংকল কি হ'ল, ইমান খৰখেদাকৈ আহিছে যে? কথাটো কি, মই তোমাক বেয়া পাইছোঁ, কাকতিকো বেয়া পাইছোঁ, মুখে পালাগৈ নে ব্ৰহ্ম কামুকটো মাৰিবলৈ? ক'ত মাৰিলে কামুক? মানে মইতো একো কৰা নাই আৰু মই জনাত দেউতায়ো একো কৰা নাই, কি হ'লনো কথাটো কওকচোন। হে নুসুধিবা হে, গোটেই ৰাতিটো শুবলৈ দিয়া নাই, অনবৰতে মুখৰ মেচিন চলিয়েই থাকিল চলিয়েই থাকিল। মুখৰ মেচিন চলি থাকিল, কিনো জেলেপি পাক দি কথাবোৰ কৈ আছে, খোলা খুলিকে কওক। হে ৰামুন, তুমি আৰু তোমাৰ দেউতাৰেহে মোক উদ্ধাৰ কৰিব পাৰিব। ক'ৰবাত কিবা ঘটনা ঘটালে হয়নে? এতিয়া মোক ক'ব পাৰিব নে দেউতাক মাতিব লাগিব? আপোনালোকৰ মানে বুঢ়া বয়সটো আহিল কি নাহিল, পৰকিতি লৰিলে আৰু। এ কিহৰ পৰকিতি হে, তোমালোকৰ ঘৰৰ ভাড়াতীয়াই মোৰ মাছ তালুতে দংশন কৰিছে। আমাৰ ভাড়াঘৰত থকা কোন, দীপক নে কলিতা পুলিচ? এ নহয় হে, তোমালোকৰ ইয়াত যে ভাড়া থাকে জ্যোতিষীটো, আমাৰ ঘৰলৈ গৈ আমাৰ এওঁৰ হাত চাই 10টামান পাথৰ পিন্ধিবলৈ কৈ থৈ আহিছে। এওঁটো এতিয়া অকৰা মৈত উঠি সেইবোৰ পিন্ধিবলৈ আকুৰগোচ হৈছে। সেই ৰাখেই সোপা পিন্ধিবলৈ কমেও 20-30 হাজাৰ টকা লাগিব। হয় কিন্তু আংকল, আপোনাৰ কিবা দিনকাল বেয়া চলি আছে চাগে, সেইকাৰণে এইবোৰ জ্যোতিষীয়ে দিছে? নহয় হে, আগতেতো মোৰ দিনডাল ঠিকেই চলি আছিল, এই জ্যোতিষীটো যোৱাৰ পিছতহে বেয়া হ'বলৈ আৰম্ভ কৰিলে। সেই ৰাখ সেই সোপা এনেই দিছে বুজিছা, তুমি তেওঁক বুজাই কোৱাচোন, ওচৰৰ মানুহ এনেকৈ ঠগিব নাপায় নহয়। চে এতিয়া মই গ'লে খঙহে কৰে নেকি, ব'লক বাৰু। কিন্তু এটা কথা,
এটা হলেও আঙুঠি পিন্ধিব লাগিব বুঝছে নাই হ'ব দিয়া কম দামী কিবা এটা পিন্ধাই দি বোলাচোন জ্যোতিষীজনক কোৱাচোন আমাৰ এওঁক অলপ বুজাই বুঢ়াই কৈ থৈ আহক হ'ব দিয়ক আহক অঁ বোলা বোলা চাখা চুলুঙ তই এনেই চিন্তা কৰি আছ কাকতীয়ে একো কৰিব নোৱাৰে বুজিছ ঐৰা ইয়াক লবংগ এটা দিয়াচোন খাই ল বুজিছ এইকেইদিনতে ভালকৈ খাই ল দে খা খা সেইটোৱে ভোক গুচিব তাকেই এইকেইদিনে ভালকৈ খাই লওঁ তাৰপিছতো ভাড়া ঘৰৰ পৰাই লাট খাব লাগিব পেট টুটুৱা পৰিব আৰু কি লাট মৰা কথা কৈছ দেখিবি আমাৰ আন্দোলনলৈ ভয় কৰি তাহাঁতি সেৱমানি দিব অ' কি উদ্দা অ' ছোৱালীজনী যদি বিচাৰি উলিয়াই আমাৰ আন্দোলনৰ কি হ'ব এ তেৰি কিনো অমংগলীয়া কথাবোৰ কৈ থাকোঁ নাহে বুজিছ নাহে মই বাওঁহাতে লিখি দিম এই কেওঁতে বহুত খেলা কৰিছে আৰু এটা কথা হ'ল নহয় শুনচোন এই কলিত পুলিচে আমাৰ পৰা কাটি খাইছে নেকি তাকেইতো কথা পাতিবলৈ গ'লেও সময় নাই বুলি কয় ডিউটি চলিছে হেনো বুজিছ কাকতীয়ে এই কলিত পুলিচক কিনি পেলাইছে যুগে যুগে এই শাসক গোষ্ঠীয়ে এনেকুৱা প্ৰতিবাদীকাৰীৰ কণ্ঠ ৰুদ্ধ কৰিবৰ কাৰণে বিভিন্ন পন্থা অৱলম্বন কৰি আহিছে অ' কেউদা শেষত লথং ঠংকৈ আমি দুটাহে ওলাই পৰিম নেকি তই বৰ হতাশ হৈছ ইমান হতাশ নহবিচোন আচ্ছা এটা কাম কৰোঁ আজি গধূলিকে মই কলিতাৰ তালৈ যাম এই বিষয়ে বিতংভাৱে আলোচনা কৰিম তই তালৈকে যাবি হ'ব দিয়ক মই তালৈকে যাম যা মই তাক গৈ থাকোঁ অঁ যা পইচা কেইটামান দিয়ক পইচা পইচা লগা হ'লেই নে এ হ'ব বাৰু তই এটা কাম কৰচোন মই আন্দোলনটোৰ কাৰণেহে চিন্তা কৰিছোঁ দেই গম পাইছোঁ পইচাৰ মুখলৈ চোৱা নাই বুজিছ হ'ব ইমান নুনুকুৱালেও হ'ব দিয়ক ৰ এই 50 টকা দিছোঁ পুৰা মৌজ কৰ হতাশ হৈ নিদিবি যা যা আন্দোলন কিমান দিন চলে ঠিক নাই মই নাথৰ ঘৰলৈ যাব লাগিব এই চেগতে কেইটামান সৰকাব লাগিব অ মা খাবলৈ কিবা এটা দিয়াচোন দেউতাৰ আহিল নাই অ দেউতা থানালৈ গৈছে নেকি অ মা কি সদায় সদায় থানালৈ ক্ৰিমিনেলৰ নিচিনাকৈ গৈ আছে ন এ তই কথাটো বুজা নাই কেলে ছোৱালীজনী নোহোৱা হ'ল যে কথাটো ওলাব লাগিব নহয় কেনেকৈ কি হ'ল হেৰা আপাই কথাটো ভাবিলেই ভয় লাগে মোৰ অকস্মাত যদি কিবা এটা বেয়া খবৰ আহে কি হ'ব ভাবচোন ভগৱানে নকৰক আৰু দেই তেনেকুৱা খবৰ নাহক তাকেইতো মানুহবোৰক দেখিছা নাই কেনেকৈ চিঞৰবাখৰ কৰি আছে ছোৱালীজনী নাইকিয়া হোৱাত যেন আমাৰহে হাত আছে কি কৰিবি আৰু হলা গছ দেখিলে বাগি কুঠাৰ মাৰেই সকলোৱে সকলোৱে নহয় এইবাৰ বাগি কুঠাৰ নিজৰবোৰেহে মাৰিছে শুনিছোঁ কেওটাংকল কলিতা পুলিচ অ' আৰু তোমাৰ মৰমৰ ভায়েৰা দীপক বোলে মেইন কি দীপকে তেনেকুৱা কৰিছে ইমান আচৰিত হ'বলগীয়া কি আছে সিয়ে আটাইতকৈ বেছি সাপ হয় সাপক ইমান দিন তুমি গাখীৰ খুৱাই ৰাখিলা মই কৈছোঁ নিজৰ ল'ৰাটোৱে কৈছে বুলি অলপ বিশ্বাস কৰা এ ৰচোন দীপক তেনেকুৱা নহয় অ দীপক সৰু ল'ৰা বুজ নাই তাৰ কথা তেনেকৈ নকবি এই বুঢ়াকেইটাই চাগে তাক বিপথে পৰিচালিত কৰিছে চাবি তাক মই কেনেকৈ মূল সুঁতিলৈ ঘূৰাই আনিম চা এতিয়াও মৰমটো চাচোন মূল সুঁতিলৈ আৰু সি দেউতাই কৈছে নহয় তাক এবাৰ খেদিব মানে খেদিবই বাপেৰো যে চিন্তাবোৰ আৰু কৈছোঁ নহয় তহঁতে এইবোৰ চিন্তা কৰিব নালাগে মই দীপকৰ লগত কথা পাতিম বুলি কৈছোঁ নহয় আন্তৰিকতাৰে বা বুলি মতা সিয়ে প্ৰথম ল'ৰা তাৰ চকুত মই সৰল মৰম দেখা পাওঁ পিছে মই এই কলিতাৰ কথাহে গম নাপাওঁ দেই কিনো হ'ল জানো আজিকালি বৰ ভালকৈ মাত বোলো নকৰে কিবা গেঠেলা মাৰি থাকে জানো কি হৈছে তপাটোৰ সেইবোৰ বাদ দিয়া এইবিলাক কথাত আচলতে মই নুসুমাওঁ কাৰণ মই সোমাই দিলে জেং হৈ যায় মানে সেইটো কাৰণে বাদেই দিছোঁ এইবিলাক কথাত সোমাবলৈ ছোৱালীজনী পালেই হ'ল আৰু চাহ কাপ দি আহি আহা ইহঁতবোৰে মানে এনেই চিন্তা কৰি আছে দীপকক মই লগ ধৰি কথাখিনি সুধিম নহয় এইখেত নাহিলেই নহয় চিন্তাই লাগে পায় থানাৰ পৰা আহোঁতে কিবা বেয়া খবৰ লৈ নাহেতো হে প্ৰভু বেয়া খবৰ নাপালেই হয় আৰু
সহ্য করব। কথাবুর শুনে শুনে মোরে কিবা বেয়া লাগবলে আরম্ভ করেছে। ও থানাত পিছে কি খবর পালে? আর যদি তোমাক লকাপত ভরাই থই দিয়ে তেতিয়া তেতিয়া মই কম এক জিন্দেগি এরি নে দিব। কি লজিক আছে? সুরক্ষা এতিয়া নতুন হ্যান্ড ওয়াশৰ হৈতে আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি অন্নপূর্ণা ঘি ইজ গুড জুনিয়র হরলিক্স আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোট আইডিয়া 4G হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ আর টিভিএস আপাচি আরটিআর। কাকতি কোর পর আহিলে? এ কোর পর নো আইবো, একদিন থানালে আহাজো করি আছো বলো কিবা ভাল খবর পাওই নেকি? আপুনি কিন্তু ভাড়াতিয়া পরিয়ালতার কারণে বহুত চিন্তা করিছে দে। সরু ছোৱালীজনীৰ কাৰণেহে কোনোবা ডাঙৰ ছোৱালী হোৱা হ'লে ইমান চিন্তা নকৰিলোহেঁতেন। বুজিছে বৰাদেউ, মাকজনীলৈ চাবলৈ বেয়া লগা হ'ল। মই ঘৰ পোৱাৰ লগে লগে ঢাপলি মেলি মোৰ ওচৰলৈ আহিব আৰু কিবা ভাল খবৰ পায় নেকি আশাৰে মুখলৈ চাই থাকিব। কোন মাকেনো সহ্য কৰিব? কথাবোৰ শুনি শুনি মোৰেই কিবা বেয়া লাগিবলৈ আৰম্ভ কৰিছে। অ থানাত পিছে কি খবৰ পালে? এ কিনো খবৰ পাব, সেই একেবোৰ কথাই। তদন্ত প্রায় শেষ হয়ে আছে বলে এটা ধরবলহে বাকি। পুলিশের কথাও বিশ্বাস করব নয়। অবশ্য টিভির নিউজ বাতর কাকত ওলার পিছত ধরফরণি তো অল্প বাড়িছে। তাকে এবার আক মাকজনীক লই যাবলে কইছে, কিবা হেনু খুঁদবলগা আছে, বাপেক তো নাই, ময়ে লই যাব লাগিব। হেরি কাকতি, এইটু কেসত বাপেক তো জড়িত নাই তো? একো অসম্ভব নহয়, পুলিশে অকণমান সন্দেহ করেছে, সেই কারণে মাকক থানালৈ মাতি পঠিয়েছে। বাৰু আহোঁ দিয়ক, আকৌ থানালৈ যাবই লাগিব। ইফালে কেওঁতৰ ফেউৰা পাৰ্টিয়ে চিঞৰিবলৈ আহেই নেকি? বাদ দিয়ক হে কেওঁতৰ কথা, এদিন দেখিব নেগুৰ পেলাই আপোনাৰ ভৰিত পৰিছে আৰু এইকেইদিন পইচা পাতি কেইটামান পাইছে নহয়। জানো জানো, বাৰু আহোঁ দিয়ক। অ যাওক যাওক। অ কিবা খবৰ থাকিলে জনাব। নিশ্চয়। ইমান দেৰি কৰিছে এখেতে, কি হ'ল বাৰু? পুলিশে আকো এখেতকে লকাপত ভরাই থই দিলে নেকি বলে আপনিয়ে কিডনেপ করছে? কব নয় নয় এই পুলিশ বিলাকক একদম বিশ্বাস করব নয়। অমন মুন অকমান আগবাহি যাইছন নাই হেতি নহুনে নহয়। অমন মুন অমন হালা হেই, আপনি ইমান দেরি কইলে। হারা মই থানা গৈ পোৱাৰ লগে লগে মোক আঠে বেঠে বহুৱাই চাহ তাহ খুৱাই খবৰ তবৰ লৈ আৰামছে পঠিয়াই দিছে বুলি ভাবিছা নেকি? আৰু আচুৰ্দ কাইট বহি থকা সেই বেঞ্চখনত বহি আছিলোঁ আৰু। অফিচাৰ কেতিয়া আহিব, আহিবনে নাহে, আহিলে আকৌ বেলেগ কেছত ব্যস্ত হৈ থাকে। ঐৰা সেই বেঞ্চখনত বহি থাকোঁতে বাকী পুলিচবিলাকে যেনেকৈহে চাই যেন মই এটা গৰু চোৰহে বহি আছোঁ। হ'ব মই জানো মোক থানাৰ কথা ক'ব নালাগে, সেইকাৰণেতো থানালৈ যাবলৈ ভয় লাগে, কিজানিবা ভৰাই থয়। সেইবোৰ বাদ দিয়ক, কি ক'লে এতিয়া? নাই এই একেবোৰ কথাই। অ এই মাকজনীক লগত লৈ যাবলৈ দিছে থানালৈ, এবাৰ কিবা সুধিবলগীয়া আছে হেনো। ৱাহ, সুধপোছ কৰিবলৈ বাকী আছে, ছোৱালীজনী কেতিয়া বিচাৰিব? জানো ক'ব নোৱাৰোঁ। এটা কাম কৰিবা, তুমি মানুহগৰাকীক খবৰটো দিবা, কাম কৰিবলৈ গুচি গ'লে আকৌ পিছত দিগদাৰ হ'ব। সেইটো হয় অৱশ্যে, কিন্তু তাই অকলে পাৰিব জানো? কেনেকৈ পাৰিব, তুমি লগত যাব লাগিব। এ নাই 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 নাই, মই নাযাওঁ দেই, মই যাব নোৱাৰোঁ তালে। কিয়, ভয় লাগিছে নেকি? এ ইয়াত ভয়ৰ কি কথা আছে, মুঠতে মই নাযাওঁ। ঠিক আছে, অ'কে, মই তোমালোকৰ লগত যাম, হ'ব? আৰু যদি তোমাক লকাপত ভৰাই থৈ দিয়ে তেতিয়া তেতিয়া মই ক'ম এওঁক জিন্দেগী এৰি নিদিব। কি লজিক আছে? জিন্দেগী এৰি নিদিব মানে মই ক'ম মোকো তেওঁৰ লগতে জেলত ভৰাই থৈ দিয়ক, আমি বসুদেৱ আৰু দৈৱকীৰ নিচিনা সপ্তম সন্তান জন্ম দিম, অষ্টম সন্তান জন্ম দিম। হ'ব, কৈছো নহয় মুখত লেকাম নোহোৱা হৈ গৈছে, যিমানে বুঢ়া হৈছে মানে। বলক চাহ খাওকি, মই অথনিৰ পৰা চাহ খোৱা নাই। এক্সকিউজ মি, আচ্ছা তেওঁলোকৰ নৱম সন্তান নাছিল নেকি? চাহ খাওকি আহক। নহয় নহয়, মই ক'ব খুজিছো কি তেওঁলোকে নৱম সন্তান জন্ম দিব পাৰিলে। চোৱা তুমি একদম ভয় নকৰিবা, তোমাক যি সোধে যিখিনি তুমি জানা ধুনীয়াকৈ কথাখিনি কৈ দিবা, যোনে এই কামটো কৰিছে সি শাস্তি পাবই লাগিব।
ওলাওতে বহুত দেরি কৰি দিলা নহয়। বলা বলা দেরি হৈছে বলা। অ বুঝা নহলে পুলিশে আকো এনে ঠাই ধৰিব। কিয় দেরি কৰিলা? ও বাইদেউ মোৰ বৰ ভয় লাগিছে। পুলিশে মোক কি সুধিব? ও ইমান ভয় কৰিবলৈ কি একো নাই নহয়। সাধাৰণ দুই এটা প্ৰশ্ন কৰিব। তুমি জি জানা সেইখিনি উত্তৰ দিলে হল। অ ভয় কৰিব নালাগে বুঝা নাই। মই আছো নহয়। একদম ভয় নকৰিবা। আহা আহা বলা। আৰা চিন্তা নকৰিবা, ভয় নকৰিবা। এও আছে নহয়। গটিকে মই নগলে হ'ব। এ কলো যায়। হেতো কেনে কি হ'ব? আপুনি যাব লাগিব। নহয় ভয় নকৰা কথা কলা যে। নাই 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 মইতো ভয় কৰাই নাই। মই পাৰিম, অকলে পাৰিম। কিন্তু মানে থানালৈ আগতে যোৱা নাইতো, ৰাস্তাটো চিনি নাপাওঁ। হয় নেকি? ৰাস্তাটো চিনি পোৱা হলে মই নোযোৱা হলেও হলহেঁতেন। নহয় জানো। এ হ'ব, এতিয়া আপুনিয়ে লেকচাৰ মাৰি সময় নষ্ট কৰিব নালাগে। বলক বলা বলা। ৰ'বা ৰ'বা ৰ'বা, হেৰি নহয়, মই যি বুজিছোঁ, পুলিচে কিন্তু তোমাৰ মানুহটোকে সন্দেহ কৰিছে। ছোৱালীজনী নাইকিয়া হোৱাত তোমাৰ মানুহটোৰ হাত আছে বুলি তেওঁলোকে ভাবি লৈছে। জানো, আমাৰ এখেতে জানো এনেকুৱা কাম কৰিব? ক'বতো নোৱাৰি, কাৰণ তোমাৰ মানুহটোৰ কথা বতৰা, যিটো লাইফষ্টাইল, তোমালোকৰ ছোৱালীজনীৰ প্ৰতি তাৰ যেনেকুৱা ব্যৱহাৰ, সন্দেহটো তাৰ প্ৰতি হয়। অঁ হ'বও পাৰে বুজিছে। মতা মানুহবিলাকক একদম বিশ্বাস কৰিব নোৱাৰি নহয়। মানুহে কয়ে নহয় বাপ ধৰা সাপ বুলি। আৰা এওঁৰ মানুহটোক ধৰি গোটেই বাপেক জাতিটোকে জেনেৰেলাইজ কৰি পেলালা যে। এ হ'ব, মই জানো চব কথা, কৈছো নহয়। চোৱা, তুমি একদম ভয় নকৰিবা। তোমাক যি সোধে, যিখিনি তুমি জানা, ধুনীয়াকে কথাখিনি কৈ দিবা। যোনে এই কামটো কৰিছে সি শাস্তি পাবই লাগিব। নাজানো কোনে কৰিছে, মই ছোৱালীজনী ঘূৰাই পালে হ'ল। অ' বাইদেউ, জ্যোতিক ঘূৰাই পালে মই বহুত দূৰলৈ গুচি যামগৈ, নাথাকো আৰু ইয়াত। হ'ব হ'ব দিয়া। কমল আগবাঢ়া সাহসী নাৰী। সৰি আহা। ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি আগবঢ়ালে সুপার বেসমল 33 কেশকালা ইহি হে সহি এয়ারটেল পেমেন্ট ব্যাংক নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি হ্যাভ এ ব্রেক হ্যাভ এ কিটক্যাট হকিন্স প্রেসার কুকার বাজাজ ইলেকট্রিক্যাল গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি অন্নপূর্ণা ঘি ইজ গুড জুনিয়র হরলিক্স আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া 4G হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ আর টিভিএস আপাচি আরটিআর